কিনু চতমহীয়া বতাজাকি মাৰিলে গছে বনে হলালে পাত, কিনু অসমীয়াৰ বিহুতি আহিলে গৰু চালে লগালে মাত। হয়, গৰু চালে লগোৱা মাত লগোৱাৰ এয়া সময়। আৰু ইয়াত দেখিছে আমি চৰাইদেউৰ এটা ঐতিহ্যমণ্ডিত বিহু দলৰ কাষত বৰ্তমান উপস্থিত আছোঁ। চৰাইদেউ বিহু দল, চৰাইদেউ বিহু হুঁচৰি দল, যিটো দলে ইতিমধ্যে ৰূপালী জয়ন্তী বৰ্ষ অতিক্ৰম কৰিছে। আৰু এই দলটোৱে এনেদৰেই আচলতে আখৰাত ব্যস্ত হৈ পৰা দেখি পোৱা গৈছে, যিহেতু বিহুলৈ মাজত মাছোঁ কেইটামান দিন বাকী। এই সময়ছোৱাত চৰাইদেউ বিহু হুঁচৰি দলে এনেদৰে আখৰাত ব্যস্ত হৈ থকা আমি কেমেৰা পাৰ্চন দেখাবৰ কাৰণে অনুৰোধ জনাইছোঁ। আচলতে যিহেতু গৰু চালে লগোৱাৰ মাত লগোৱাৰ যি সময়, এই বহাগৰ সময়, যি সময়ত আচলতে প্ৰতিজন ডেকা গাভৰু পৰা আবাল বৃদ্ধ পৰ্যন্ত প্ৰতিজনৰ মুখত এতিয়া আনন্দ হাঁহি বিৰি উঠিছে। আৰু যিহেতু তেওঁলোকে এনেদৰে বিহুৰ আখৰাত প্ৰস্তুতি অব্যাহত ৰাখিছে, আমি তেখেতসকলৰ মতামত জানিবৰ কাৰণে চেষ্টা কৰিম। যিহেতু কোভিড সৃষ্ট পৰিৱেশৰ কাৰণে বিগত বৰ্ষটোত তেখেতসকলে বিহু পৰিৱেশনৰ পৰা আঁতৰত থাকিব লগা হ'ল, সেয়েহে পুনৰ কিন্তু এইবছৰ ন উদ্যমে তেখেতসকল আগবাঢ়ি আহিছে বিহু পৰিৱেশনৰ কাৰণে। এগৰাকী নাচনী আছে, তেখেতৰ পৰা জানিবৰ কাৰণে চেষ্টা কৰিম কি ক'ব। যিহেতু কোভিড সৃষ্ট পৰিৱেশৰ কাৰণে যোৱাটো বৰ্ষত আপোনালোকে বিহু পৰিৱেশন কৰিব নাপালে, পুনৰবাৰ এইবাৰ ওলাই আহিছে, কি ক'ব এবাৰ? এবাৰ আমি দুগুণ উৎসাহেৰে ওলাই আহিছোঁ। আমি সদায় খাওঁ একে সময়তে, আৰু আমি সুন্দৰভাৱে আমাৰ আখৰা আমি কৰি আহিছোঁ। আৰু সেইবাবে আমি বিচাৰিছোঁ অসমবাসীৰ আশীৰ্বাদ, যাতে চৰাইদেউ বিহু দলে যেনেকৈ সদায় নাম কৰি আহিছে, এবছৰো যাতে তেনেকৈ পাৰে, তাৰ বাবে আমি আশীৰ্বাদ বিচাৰিছোঁ। হয়, ৰাইজৰ আশীৰ্বাদ বিচাৰিছে চৰাইদেউ বিহু দলে, যিহেতু তেখেতে চৰাইদেউ বিহু দলৰ নাম আছে গৌৰৱ অক্ষুণ্ণ ৰাখিবৰ কাৰণে তেখেতসকলে প্ৰস্তুতি অব্যাহত ৰাখিব। আন এগৰাকী নাচনীৰ ওচৰলৈ যাম, তেখেতসকলৰ পৰা মতামত জানিবৰ কাৰণে চেষ্টা কৰিম। যিহেতু আপোনালোকে বিহু পৰিৱেশনৰ কাৰণে আখৰা অব্যাহত ৰাখিছে, কি ক'ব জনসাধাৰণক বিহুৰ অনুভৱ কেনেধৰণৰ, যিহেতু বিহুৰ মাজত মাথো কেইটামান দিন বাকী? হয়, আমাৰ আমি যোৱাবাৰ যিহেতু কোনেও বিহু কৰিব নোৱাৰিলোঁ কৰোণা মহামাৰীৰ কাৰণে, এইবাৰ আমি নতুন উদ্যমেৰে ওলাইছোঁ, আচলতে দুগুণ উদ্যমেৰে ওলাইছোঁ। আৰু আমি সকলোৱে আশা কৰোঁ যে আপোনালোক সকলোৱে আশীৰ্বাদ কৰিব, আৰু আমাৰ চৰাইদেউ বিহুটো যাতে আগতে যেনেদৰে উজ্বলি আছিলে সকলোৰে মাজত, এইবাৰো যাতে সকলো ক্ষেত্ৰতে উজ্বলি ভাল ফলাফল দেখুৱাবলৈ সক্ষম হয়। হয়, নিশ্চয় ক'ব লাগিব, যিহেতু চৰাইদেউ বিহু দল গৌৰৱ উজ্জ্বল, গৌৰৱ ঐতিহ্যমণ্ডিত যি চৰাইদেউৰ সুনাম কঢ়িয়াই আনিছিলে এই বিহু দলটোৱে। আৰু এই বিহু দলটো যিহেতু ইতিমধ্যেই আমি কৈছোঁৱেই, যিহেতু 25টা বৰ্ষ অতিক্ৰম কৰি 26 বৰ্ষত ইতিমধ্যে ভৰি দিছে, আৰু অসমৰ বিভিন্ন প্ৰান্তৰ যুৱক যুৱতীৰ দ্বাৰা গঠিত এই দলটোৱে। আৰু এই মুহূৰ্তত এগৰাকী ঢুলীয়াৰ পৰা মই মতামত জানিবৰ কাৰণে চেষ্টা কৰিম, কি ক'ব, যিহেতু আপোনালোকৰ বিহু দলটোৰ যিহেতু 25টা বৰ্ষ অতিক্ৰম কৰি গৈছে আৰু অসমৰ বিভিন্ন প্ৰান্তৰ যুৱক যুৱতীৰ দ্বাৰা গঠিত, কি ক'ব আপুনি? নিশ্চয়কৈ অসমৰ বিভিন্ন প্ৰান্তৰ পৰা আমাৰ বিহুসকল লগ পাইছে, আৰু আমাৰ চৰাইদেউ বিহুটো অতিকে এটা পুৰণা দল, এইবাৰ 26টা বৰ্ষ পাৰ কৰি 27 নম্বৰ বৰ্ষত ভৰি দিছেহি। অসমবাসী ৰাইজৰ আশীষ আৰু মৰম অবিহনে আমি হয়তো এনেদৰে আগবাঢ়িব নোৱাৰিলোহেঁতেন, আৰু ভৱিষ্যতেও এনেদৰে অসমবাসী ৰাইজৰ সহায়তা, মৰম আৰু আশীষ কামনা কৰিছোঁ। যিহেতু বিগত বৰ্ষত আমাৰ বিহুটো নহ'ল, এবাৰ আমি দুগুণ উৎসাহেৰে আমি এই বিহুটো উদযাপন কৰিবলৈ লৈছোঁ, গতিকে সমূহ অসমবাসী ৰাইজৰ মৰম আৰু আশীষ কামনা কৰিছোঁ। হয়, নিশ্চিতভাৱে যিহেতু দুগুণ উৎসাহেৰে তেখেতসকল ওলাই আহিছে বিহু পৰিৱেশনৰ কাৰণে, আৰু বিগত যিহেতু বৰ্ষটোত কোভিড সৃষ্ট পৰিৱেশৰ কাৰণে তেখেতসকলে বিহু পৰিৱেশন কৰিব নোৱাৰিলে, এবাৰ ন উদ্যমেৰে পুনৰ ওলাই আহিছে বিহু পৰিৱেশনৰ কাৰণে।